সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মানাৰ পৃথিৱীত আৰু আজি আপোনালোকক হাঁহি মুখেৰে ৰাতিপুৱাৰ গুড মৰ্ণিং উইচ কৰিছে মোৰ নবুৱে। আপোনালোকৰ দিনটো যেনে শুভ হওক আৰু আজি ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ সেইসকলোকে চাই থাকিব আৰু লাইক কৰিব নাপাহৰিব। আমাৰ এইফালে বতৰ বহুত ডাৱৰীয়া, আমাৰ চলি কাপোৰবোৰ শুকাইছে কিন্তু অলপ মানে অকণ সেমেকা সেমেকা ভাৱ এটা আছে, সেইকাৰণে ভাবিছোঁ অকণমান ষ্ট্ৰি মাৰিলোঁ। মানে প্ৰায় শুকাই আছে কিন্তু হ'লেও মানে অকণ গৰম সপ্তাহ সোমাই যাব, তেতিয়া যিমান কাপোৰ হ'লেও নিছে কাৰণ আজি এসপ্তাহ ধৰি বৰষুণ দি আছে, সেইকাৰণে ভাবিছোঁ এতিয়া ইয়াত যোগাৰ চলাওঁ। আপোনালোকে চাই থাকক। ঠাণ্ডা গৈছিলে কিন্তু ঠাণ্ডা আকৌ আহিলে বাবে স্কাৰ্ফ লৈছোঁ, ছোৱালীকো চুৱেটাৰ পিন্ধাই থৈছোঁ। আপোনালোকৰ ফালেও চাগে বৰষুণ দিছে, কাৰ কাৰ ফালে বৰষুণ দিছে জনাব। আৰু মোৰ পিছে ঠাণ্ডাটো অকণ কম কিন্তু হ'লেও ছোৱালীজনী ঠাণ্ডা লাগিব বুলি স্কাৰ্ফখন লৈ আছোঁ। আজি হৈছে মঙলবাৰ আৰু মঙলবাৰে আমাৰ নিৰামিষ চলে। মিষ্টাৰে কি বনাইছে সুধো, মিষ্টাৰ ঘোষ কি বনাইছে? আমি দালি চব্জি খুৱাব আৰু ভাত চিংকি খানা হজম কৰোঁ, সেইটো চাই থাকিব। অমিতাৰ মাজত প্ৰথমে দিছে নিমখ, নিমখ দি এবাৰ লৰাব, আপোনালোকে চাই থাকিব। হালধি আকৌ লৰাব, কাৰোবাৰ যদি ভাজি লৰাবলৈ হাত বিষাই মোৰ মিষ্টাৰক মাতিব পাৰে, মই কণ্টেক্ট নম্বৰটো দি দিম, কাৰণ তেখেতে ভাজিকণ লৰাই লৰাই সিজাই দিয়ে। অকণমান ভাবিছোঁ এটা ৰীল বনাম, তাৰ কাৰণে কৰিছোঁ চবে ৰীল বনাই, মই ভাবিছোঁ ময়ো এটা ৰীল বনাওঁ আৰু আপোনালোকক দেখাই আছোঁ, মানে যদি পাৰোঁ দেখাম, নহ'লে ডাইৰেক্ট ৰীলটো দেখাম, চাই থাকিব। ফটাফট বনাব পৰা এটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ। দুটা আলু এইদৰে শ্লাইচ কৰি কাটি লৈছোঁ, ভালকৈ ধুই লৈছোঁ কিন্তু, আৰু লগতে দিছোঁ এটা পিঁয়াজ। অলপমান তেলত এইখিনি নিমখ আৰু হালধি দি ভাজি ল'ম। এইখিনি ভাজি হ'বলৈ দিছোঁ আনফালে মই ৰুটিখিনি মঠি লৈছোঁ, মানে আটাখিনি। আৰু দুটা লাডু অলপমান ডাঙৰ কৰিছোঁ, দুটা ডিম লৈছোঁ, নিমখ দি এইখিনি ফেটি ছাইডকৈ ৰাখি দিম আৰু ৰুটিখন বেলি ল'ম। ৰুটিখন বেলা কিন্তু মোৰ ধুনীয়া হৈছে, হয় নহয় কওক, গোল হৈছে। আৰু ইয়াত দিছোঁ অকণমান ৰিফাইন অইল আৰু ব্ৰাছৰ সহায়ত ৰিফাইনখিনি ভালদৰে ৰুটিখনত সানি লৈছোঁ। পুনৰবাৰ ৰুটিখন লাডু কৰি দিছোঁ, লাডু কৰি এখন আকৌ এবাৰ বেলি ল'ম গোলকৈ। আপোনালোকক ভালকৈ মানে আকৌ বেলা দেখুওৱা নাই আৰু, তেলত দি তেল দি পেলাই এখন ফ্ৰাই পেনত মই ৰুটিখন ভাজিছোঁ। ৰুটিখন ভালদৰে ভাজি ল'ব। ভাজি হোৱাৰ পিছত দিছোঁ ইয়াত মই ফেটি থোৱা ডিমখিনি। ডিমখিনিক ফ্ৰাই পেনত ভালদৰে এইদৰে ৰাউণ্ডকৈ মেলি লৈছোঁ আৰু 3-4 ছেকেণ্ডৰ পিছত দি দিছোঁ ইয়াত ৰুটিখন। ৰুটিখন দি অলপমান টেপ টেপ কৰি দিব হেতাখনে, যাতে লাগি ধৰে ডিমটোৰ লগত। তাৰপিছত পুনৰবাৰ এই হৈ যোৱাৰ পিছত এইবাৰ আকৌ এবাৰ লুটিয়াই দিম আৰু আনটো ছাইড অলপমান সেকি ল'ম। এইখন চব পাৰফেক্টকৈ ৰেডি হৈ গৈছে। আনফালে ইখন ৰুটি বনাই লৈছোঁ আৰু সেইখন হোৱাৰ হ'বলৈ দি মই ইয়াত যিখিনি আলু ফ্ৰাই কৰি থৈছিলোঁ সেইখিনি দি পেলাইনি ৰুটিখন সজাই লৈছোঁ। আপোনালোকে বেলেগ ভাজিও দিব পাৰে, মই কেৱল আলু দিয়ে কৰিছোঁ, মানে আলুৰ লগত ৰুটি খাই মই বহুত ভাল পাওঁ। এয়া ৰেডি হৈ গৈছে আৰু আনফালে আনখন ৰুটিও প্ৰায় ভজা হৈ গৈছে। এতিয়া এইখনতো মই ডিমখিনি, বাকী থকা ডিমখিনি, পিছত ডিমৰ পৰিমাণ কমি গ'ল, এইখন ৰুটি মই এইটোৱে দি দিছোঁ আৰু আগৰখনৰ দৰে এইখনো ভাজি ল'ম। ৰুটিখন খালি প্ৰথমতে ভালদৰে ভাজি ল'ব, তাৰপিছত ডিম দিব। এতিয়া ইয়াত ফাইনেল কে টাচ দিছোঁ অকণমান পিঁয়াজ কাটি দি পেলাইনি, ভাল লাগে নহয় জানো কেঁচা পিঁয়াজ দি খাবলৈ। এতিয়া এইদৰে মেৰিয়াই দিম, ৰোল কৰি দিম।
তেন্তে ৰেডি হৈ গ'ল আজি মোৰ ডিম আৰু আলু ফ্ৰাই দি ৰুটিখন কেতিয়াবা এইদৰে সহজকৈ বনাই খাব ইয়াত আপোনালোকে চচ এড কৰিব পাৰে মই নাই দিয়া মানে চিম্পুলকৈ খাম মোৰ এনেকৈয়ে ভাল লাগে যদি ভাল লাগিছে ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আন এটাৰ ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰবাৰ লগ পাম যেতিয়ালৈকে আপোনালোক সকলো ভালে থাকক সুস্থ থাকক আৰু হাঁহি